Hello everyone, welcome to my channel. Today we will discuss about another cycle, it is C4 cycle of the topic photosynthesis. Ami aji C4 chakrar bishoye porim. Agor class ot ami ki porisilo dark cycle or C3 cycle to porisilo. To aji ami next aro ta cycle ase, it is a C4 cycle. Ami tar bishoye porim. C4 cycle of Hatch and Slack cycle bulio koa hoy. It is also known as Hatch and Slack cycle, as this Hatch and Slack scientist name giving the cycle. So he gave the cycle. So the name is Hatch and Slack cycle or C4 cycle. So let us start. What is C4 cycle? In every plant, C3 cycle is compulsory. That means, সকলো উদ্ভিদতে C3 cycle বা চক্রটো হ'ব। তার ভিতৰত কিছুমান particular plant আছে, like, for example, sorghum, wheat, then sugarcane, ঘেহু গম আৰু কুঁহিয়াৰ এইবোৰ জাতীয় উদ্ভিদত কিছুমান মডিফিকেশ্যন হৈ পেলাই তাহাঁতৰ মাজত আৰু এটা নতুন চাইকেল হয়, ইট ইজ এ C4 চাইকেল। তাতে কি হয়, তাতে কিছুমান মানে আমাৰ C3 চাইকেলত আমি পাইছিলোঁ RUBP, প্ৰথমটোৱে RUBP, ৰিবুলোজ বাইফছফেটে কাৰ্বন ডাইঅক্সাইডত। তো সেইটো কেতিয়াবা কি হয়, খুব গৰম ৱেডাৰ থাকিলে, গৰম জেগাত কি হয়, RUBPটোৱে কাৰ্বক্সিলেশ্যনৰ কাম নকৰি পেলাই অক্সিডেজৰ কাম কৰে। চ' ইন ৱাট হেপেন ইন ৱাৰ্থ কণ্ডিশ্যন, যেতিয়া খুব গৰম থাকে তাহাঁতে এইবিলাক কিছুমান উদ্ভিদ আছে, দিছ অল দিছ প্লেণ্ট আৰ নন এজ C4 প্লেণ্ট, বিকজ চিনচ C4 চাইকেল ইজ প্ৰেজেণ্ট হেয়াৰ ইন দিছ প্লেণ্ট, মানে এইবিলাক উদ্ভিদত যিহেতু C4 চক্ৰটো হয়, গতিকে এইবোৰক C4 প্লেণ্ট বুলি কোৱা হয়। এইবোৰ উদ্ভিদৰ কিছুমান এনাটমিকেল পিকুলিয়াৰিটি আছে, সিহঁতৰ ভিতৰত কিছুমান আভ্যন্তৰীণ গঠনৰ পিকুলিয়াৰিটি আছে, কেনেকুৱা এডাপ্টেশ্যন কিছুমান আছে। এডাপ্টেশ্যন হৈছে প্ৰথমে ইহঁতৰ এনেকুৱা ধৰণৰ উদ্ভিদৰ গাত দুই ধৰণৰ ক্লৰোপ্লাষ্ট থাকে, দেট মিনচ দে হেভ ডাইমৰ্ফিক ক্লৰোপ্লাষ্ট। ডাইমৰ্ফিক ক্লৰোপ্লাষ্ট এটা আছে গ্ৰেনা ক্লৰোপ্লাষ্ট আৰু এটা আছে এগ্ৰেনা, এগ্ৰেনেল আৰু গ্ৰেনেল ক্লৰোপ্লাষ্ট। দেট মিনচ কিছুমান ইয়াতে দুই ধৰণৰ ক্লৰোপ্লাষ্ট, এটা ক্লৰোপ্লাষ্টত কি হয় গ্ৰেনা থাকে বা থাইলাকয়েড থাকে। আমি আগতে পঢ়িছিলোঁ ক্লৰোপ্লাষ্টৰ বিষয়ে। তো এটা কি হৈছে, এইটো যদি আমি ক্লৰোপ্লাষ্ট বুলি ভাবোঁ তেনেহ'লে তাৰ ভিতৰত গ্ৰেনা থাকিব, এনেকুৱা ডিক্স নিচিনা থাকিব, থাইলাকয়েড থাকিব, আৰু এগ্ৰেনাটো কি হৈছে, ইয়াৰ ভিতৰত খালি ষ্ট্ৰমেল লিকুইড পাৰ্টটোৱে থাকিব, ইয়াতে লিকুইড পাৰ্ট থাকিব আৰু লেমিলিবোৰ থাকিব, কিন্তু এই ডিস্ক নিচিনা বস্তুটো ইয়াতে নাথাকিব আৰু ইয়াতে থাকিব, অৰ্থাৎ ইয়াতে থাইলাকত বা গ্ৰেনাত থাকিব। আৰু গ্ৰেনাত কি হয়, আমাৰ ডাৰ্ক ৰিয়েকশ্যন হয়, ইয়াতে পিগমেণ্টবিলাক থাকে, যিবিলাক ৰঞ্জক পদাৰ্থ আমাৰ ইউজ হয়, যেনেকৈ ক্লৰফিল এ, ক্লৰফিল বি, এইবোৰ গ্ৰেনাত থাকে কিন্তু ষ্ট্ৰমাত নাথাকে। আমি আগতেও কৈছিলোঁ গ্ৰেনাত থাকে, গতিকে ডাৰ্ক ৰিয়েকশ্যন লাইট ৰিয়েকশ্যন, যিটো আমাৰ নন চাইক্লিক ফটোফসফোরিলেশ্যন, মই প্ৰথমতে পঢ়াইছিলোঁ ফটোসিন্থেসিস পাৰ্ট 3 ক্লাছটোত পঢ়াইছিলোঁ, তাতে নন চাইক্লিকত কি হয়, এই গ্ৰেনাল ফটো ক্লৰোপ্লাষ্টত হয়। গতিকে ইয়াতে দুই ধৰণৰ ক্লৰোপ্লাষ্ট থাকে। আৰু বহুত ইম্পৰ্টেণ্ট কথাটো হৈছে ইয়াতে ক্ৰান্স এনাটমি বুলি এটা এনাটমি পায়, ট্ৰান্স এনাটমি খুব ইম্পৰ্টেণ্ট। এইটো কেতিয়াবা আহে, হোৱাট ইজ ক্ৰান্স এনাটমি বা ইন হুইচ প্লেণ্ট ক্ৰান্স এনাটমি ইজ ফাউণ্ড, C4 প্লেণ্টত এই ক্ৰান্স এনাটমিটো পোৱা যায়, খুবেই ইম্পৰ্টেণ্ট। ক্ৰান্স এনাটমি মানে কি, ইয়াতে এইটো যদি আমাৰ পাত হয়, ইফ ইউ চি আ টি এছ
section of a leaf jodi ami tar patok kateu katle ami ki dekhama prothome etu epidermis prothomor prothom hari ko epidermis yate stomata thakibo tar bisoy upor cuticle thakibo tar bisoy mesophyll cell bur thakibo tar bitor vascular bundle thakibo সংবহন কলা সংবহন কলা উদ্ভিদৰ কি জাইলেম আৰু ফ্লোয়েম এই দুটা হৈছে সংবহন কলা তো সংবহন কলা বা ভাস্কুলাৰ বান্ডল এটো হৈছে জাইলেম এণ্ড ফ্লোয়েম দে আৰ প্ৰেজেন্ট ইন দ্য সেন্টাৰ অফ দ্য লিফ সেন্টাৰত থাকিব জাইলেম ফ্লোয়েম ইন দ্য ক্ৰেনচ এনাটমি হোৱাট হেপেন ক্ৰেনচ এনাটমি কি হয় সাম রিড লাইক ষ্ট্ৰাকচাৰ প্ৰেজেন্ট এৰাউণ্ড দ্য ভাস্কুলাৰ বান্ডল এনেকুৱা কিছুমান ৰিং সদৃশ কোষ থাকিব এই সংবহন কৰাটোক আৱৰি পেলাই ৰিং সদৃশ কোষ থাকিব এণ্ড দিজ আৰ নন এজ বান্ডল শীট চেল দিজ আৰ নন এজ মেছ'ফিল চেল মন ৰাখিবা এটা খুব ইম্পৰ্টেণ্ট মেছ'ফিল চেল এণ্ড বান্ডল শীট চেল বান্ডল শীট চেল আৰ প্ৰেজেণ্ট ইন আ ৰিট মেনাৰ মানে এটা ৰিং লাইক নিচিনাকৈ থাকে বান্ডল শীট চেল যিটোৱে ভাস্কুলাৰ বান্ডল বা সংবহন কলাটোক আৱৰি থাকে আৰু মেছ'ফিল চেল থাকে এইটো হৈছে আমাৰ চি ফ'ৰ প্লেণ্টত বা চি ফ'ৰ উদ্ভিদত পোৱা যায় যেনেকুৱা চৰগাম ভুই চুগাৰ কেন এনেকুৱা ধৰণৰ উদ্ভিদত এনেকুৱা এনাটমি দেখিব পোৱা যায় এই এনাটমিটো কোৱা হয় ক্ৰাঞ্চ এনাটমি আৰু ডাইমৰ্ফিক ক্লোৰোপ্লাষ্ট থাকে এই দুটা হৈছে তাতো আভ্যন্তৰীণ গঠনৰ পিকুলিয়াৰিটি দে হেভ দিছ টাইপ অফ পিকুলিয়াৰিটি ইন এনাটমিকেল ষ্ট্ৰাকচাৰ ক্ৰাঞ্চ এনাটমি এণ্ড ডাইমৰ্ফিক ক্লোৰোপ্লাষ্ট এতিয়া কি হৈছে আমি কৈছোঁ ডাইমৰ্ফিক ক্লোৰোপ্লাষ্ট তাৰে ড্ৰেনা পৰ্চনটো ড্ৰেনা থকা পৰ্চনটো চৰি যিটো থাইলাকয়েড বা গ্ৰেনা আছে তেনেকুৱা ক্লোৰোপ্লাষ্টসমূহ থাকে মেছ'ফিলত দেই মেছ'ফিলত থাকে আৰু এই গ্ৰেনাসমূহ থাকে আমাৰ বান্ডল শীট চেলত অৰ্থাৎ লাইট ৰিয়েকশ্যন ইয়াতে হ'ব হৈ ইয়াতে ডাৰ্ক ৰিয়েকশ্যনটো হ'ব যিহেতু ডাৰ্ক ৰিয়েকশ্যন ইয়াতে যিহেতু গ্ৰেনা নাই ষ্ট্ৰমা আছে গতিকে হ'ব লাইট ৰিয়েকশ্যন ইয়াতে হ'ব নোৱাৰে কাৰণ থাইলাকয়েড নাই আৰু ডাইৰেক্ট ইয়াতে পৰে গতিকে ইয়াতে গ্ৰেনাটো থাকিব এতিয়া আমি নেক্সট আহোঁ চাইকেলটো কেনেকুৱা চি ফ'ৰ চাইকেল ইয়াতে আমি কৈছোৱে যে ইয়াৰে বহুত ইম্পৰ্টেণ্ট কথাটো হৈছে ক্ৰাঞ্চ এনাটমি ইয়াতে পোৱা যায় তাতে মেছ'ফিল চেল আৰু বান্ডল শীট চেল কাৰ্বন কম্পাউণ্ড এটা সৃষ্টি কৰে ফসফোগ্লিচাৰিক এচিড প্ৰথম সেইকাৰণে থ্ৰী কাৰ্বন কম্পাউণ্ড কাৰণে ইয়াক চি থ্ৰী চাইকেল বুলি কোৱা হৈছিল চি ফ'ৰ চাইকেল কেনেকুৱা ইয়াতে মই আগতে কৈছোঁ মেছ'ফিল চেল আৰু বান্ডল শীট চেল থাকিব এইটো যদি মেছ'ফিল চেল হয় অলপ মুচি লওঁ এইটো আমি ধৰি ললোঁ মেছ'ফিল চেল এটা মেছ'ফিল কোষ আমি আঁকি লৈছোঁ আৰু এইটো মনত থাকিব এইটো হৈছে বান্ডল শীট চেল আৰু এইটো হৈছে মেছ'ফিল চেল ইয়াতে মই লিখি দিছোঁ এম চি মানে মেছ'ফিল আৰু বি এছ চি মানে বান্ডল শীট আমি যদি এটা এটা কোষ চাওঁ বহুত এটা আছে কোষ থাকিব আমি এটা এটা কোষ অলপ ডাঙৰকৈ যদি চাওঁ ইয়াৰ ভিতৰতো কি হয় প্ৰথমে এটমস্ফিয়াৰৰ পৰা ইয়াতে কি আহিব কাৰ্বন ডাই অক্সাইড প্লাছ
কার্বন ডাইঅক্সাইড অ্যাড উইথ ওয়াটার, কার্বন ডাইঅক্সাইড ওয়াটার অ্যাড হয়ে যাতে তোমার রিয়াকশনটা লিখে দিয়েছো, কার্বন ডাইঅক্সাইড আর ওয়াটার লগ হয়ে পেলে কি হব, H2CO3 কার্বনিক অ্যাসিড, কার্বনিক অ্যাসিড হল ইয়াতে, তারপর কার্বনিক অ্যাসিডটা ভাঙি পেলায় কি হব, H+ HCO3 বাইকার্বনেট আয়ন, গতিকে এইখানে জায়গা নাই ইয়াতে মই এখানে ভাঙি দিছো, তো ইয়ার এই দুটার লগ হয়ে পেলে কি হব, বাইকার্বনেট আয়ন ফর্ম হব। বাইকার্বনেট আয়ন ফর্ম হওয়ার পিছত এই বাইকার্বনেট আয়নটো লব আমার পিইপি, পিইপি মানে ফসফো ইনল পাইরুভেট, ফসফো ইনল পাইরুভেট বা ফসফো ইনল পাইরুভিক এসিডে সরি বাইকার্বনেট আয়নটো গ্রহণ করিব আর এই ইয়াক গ্রহণ করিব আর ফর্ম করিব ও এ এ, ও এ এ মানে অক্সালো এসিটিক এসিড, অক্সালো সরি এসিটিক এসিড, অক্সালো এসিটিক এসিডত কার্বন থাকে চারিটা, সি ফোর কার্বন কম্পাউন্ড যেহেতু চারিটা কৈ থাকে, আর আমি আগতে পাইছিলো সি থ্রি সাইকেলত দ্য ফার্স্ট স্টেবল কম্পাউন্ড ইজ মেড আপ অফ থ্রি কার্বন কম্পাউন্ড, দ্যাট মিন্স প্রথম ছবির যেটো অণু আছিল সেইটো তিনিটা কার্বন যুক্ত আছিল, এইকাৰণে তাক সি থ্রি সাইকেল কোৱা হৈছে, ইয়াতে প্রথম যেটো স্টেবল কম্পাউন্ড, ফার্স্ট স্টেবল কম্পাউন্ড ইন দিস সাইকেল ইজ দ্য অক্সালো এসিটিক এসিড এন্ড ইজ এ ফোর কার্বন কম্পাউন্ড, দ্যাটস ওয়াই দ্য সাইকেল ইজ নোন এজ C4 cycle. এটা শর্ট কোয়েশ্চনে কেতিয়াও আহিব পাৰে যে হোৱাট ইজ দ্য ফার্স্ট স্টেবল প্রোডাক্ট ইন C4 cycle, দ্যাট ইজ অক্সালো এসিটিক এসিড এন্ড ইন C3 cycle, দ্যাট ইজ ফসফোগ্লিসারিক এসিড, দিস আর ফোর কম্পাউন্ড কার্বন কম্পাউন্ড, দ্যাটস ওয়াই দ্য সাইকেল নেম ইজ C4 cycle. তাৰপিছত এই পিইপিএ ইয়াৰ লগত লগ লাগি ফসফোনেট পাইৰুভিক এসিড বাইকার্বনেট আয়নৰ লগত লগ লাগি অক্সালো এসিটিক এসিড ফর্ম কৰে, ইয়াতে আমাৰ এনজাইম লাগে পেপকো, মনে রাখিবা পেপকো, পেপকো মানে পেপ মানে তো ফসফো ইনল পাইরুভেট, এটা মই নিলিখো ফসফোন পাইরুভেট কার্বক্সিলেস, দে কার্বক্সিলেস, তারপর অক্সালো এসিটিক এসিডের পর ফর্ম হব আমার মেলিক এসিড, ঠিক আছে, এটো চারিটা কার্বন থাকিব, মেলিক এসিড ইজ অলসো আ ফোর কার্বন কম্পাউন্ড, দেন মেলিক এসিডৰ পৰা কি হ'ব, এইটো মেলিক এচিড, মেলিক এচিড ইজ এবজৰ্ব বাই বান্ডল শ্বীট চেল, মেলিক এচিডটো বান্ডল শ্বীট চেলত এণ্ট্ৰি হ'ব, বান্ডল শ্বীট চেলে মেলিক এচিডটো এবজৰ্ব কৰিব, মেলিক এচিডটো কি কৈছো আগতে মই কৈছো চাৰিটা কম্পাউণ্ড যুক্ত, এই মেলিক এচিডটোক যদি আমি ভাগ কৰোঁ তিনিটা কাৰ্বন যুক্ত এটা অনুলৈকে, যদি আমি ৱেন মেলিক এচিড ইজ ডিভাইডেড ইনটু টু পাৰ্ট, পাইরুভিক এসিড, পাইরুভিক এসিড ইজ থ্রি কার্বন কম্পাউন্ড, চারিটা কার্বন আছে আর এটা হচ্ছে কার্বন ডাই অক্সাইড, দেন পাইরুভিক এসিড ইজ এগেইন অ্যাবজর্ব বাই মেসোফিল সেল, ইয়াতে পাইরুভিক এসিড এগেইন আহিল ইয়াতে, দেন পাইরুভিক এসিড ইজ এগেইন ট্রান্সফারড ইনটু পিইপি ইন দি প্রেজেন্স অফ এটিপি, এটিপি যে আমার সিনথেসাইজ হয়েছিল যেখানে বনিছিল এটিপি যদি আছে, এটিপি টু ইয়ার পর এএমপি লৈকে রূপান্তরিত হব, হব ইয়াতে এটিপি পর ভাঙি এনার্জি রিলিজ করিব আর এএমপি হব আর পাইরুভেট পিইপি লৈকে হব, তারপর ইয়াতে যে কার্বন টু উলাইছে ইয়াতে কি হব, বান্ডল শীট সেলত কার্বন টু লব এগেইন আর সরি এই কার্বনটো লৈ লব, লৈ পেলাই কি কৰিব, ইয়াতে এগেইন তাহাঁতৰ সি থ্রি চাইকেলটো কৰিব, আৰু ইয়াতে কি ফর্ম কৰিব, গ্লুকোজ,
ग्लुकोज फॉर्म करिम कोते के एटु होइसे C4 साइकल होता मान रे के पास C3 साइकल होता C3 साइकल रे ह आ C4 साइकल और अलोंग विद दिस C4 साइकल एटु ए जेने के होल जे ऑक्सलोएसिटिक एसिड मेलिक एसिड पाइरुविक एसिड अगेन पीईपी पीईपी आरो बाइकार्बोनेट आयन लबो आरो ऑक्सलिक एसिड फॉर्म करबो ऑक्सलोएसिटिक एसिड देन मेलिक एसिड अगेन एटु साइकल चली आसे अलोंग विद दिस C4 साइकल लगते तार लगते C3 साइकल रो चली থাকিব C3 साइकल रो चली থাকিব तार लगे लगे एक्स्ट्रा के किसुमान उद्भिद जेनका सुगर के किसुमान उद्भिद एक्स्ट्रा के C3 साइकल लगे लगे C4 साइकल हो ए जे C4 साइकल है जीवुर उद्भिद C4 साइकल है ये बिला होइसे C4 प्लांट और C4 उद्भिद एरु होइसे गोटेटु C4 साइकल और वर्णना इट इज द एक्सप्लेनेशन ऑफ द C4 साइकल यदि आमी तार पिसत डिफरेंस टू आमी पोरिम बा आमी जदि C3 और C4 साइकल रे आमी भालदरे पोरि सा तते आमी निजे निजे डिफरेंस किन उलाबो करे C3 साइकल क्यो कोआ हर प्रथम कथा प्रथम स्टेबल प्रोडक्ट टू हिसे तते तीनटा कार्बन युक्त एंड हियर इट इज 4 कार्बन कंपाउंड एंड द नेम इज फॉस्फोग्लिसरिक एसिड एंड हियर द फर्स्ट स्टेबल प्रोडक्ट द नेम ऑफ द फर्स्ट स्टेबल प्रोडक्ट इज ऑक्सलोएसिटिक एसिड then again two types of chloroplasts are found in C4 but in C3 only one type of chloroplast is found then trans anatomy is found in C4 plant and in C3 plant trans anatomy is absent but in C3 cycle on C3 plant only C3 cycle is found but in case of C4 plant along with the C4 cycle C3 cycle is also found so there is many difference so this is all about the C4 cycle of photosynthesis.